চাওক, এটা সততে উঠা অভিযোগ, সেই অভিযোগটো হৈছে ব্যৱহাৰিক যি আচলতে ঘটনা প্ৰবাহ, সততে ঘটি থকা ঘটনা প্ৰবাহৰ তোলাচনিত আজিৰ তাৰিখত ভাল ভাল খবৰবিলাকৰ ওজন লাহে লাহে যেন কমি গৈছে, বা প্ৰচাৰ মাধ্যমত হওক বা সামাজিক মাধ্যমতেই হওক ভাল খবৰবোৰে যেন ক'ৰবাত স্থান পোৱা নাই, তেনে কিছু কথাই বৰ্তমান চৰ্চা হৈ থাকে। কিন্তু আমি এনে চৰ্চাৰ মাজতেই কিছু ভাল খবৰ দিবলৈ সদা চেষ্টা চলাই আহিছোঁ। আজিও এটা ভাল খবৰ লৈ আহিছোঁ, যিটো খবৰ আপুনি লাভ কৰি আপোনাৰো মনটো পুলকিত হৈ পৰিব। এখন চৰকাৰী বিদ্যালয়ৰ এগৰাকী শিক্ষক, প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক তেওঁ, আৰু সেই শিক্ষকগৰাকী এতিয়া বিশ্বমুখী সাহিত্যৰ জগতত এক বিশ্বমুখী যাত্ৰা আৰম্ভ হৈছে। মই সেই শিক্ষকগৰাকী কেনেধৰণে তেওঁৰ আৰম্ভ কৰিছিলে সাহিত্য চৰ্চা, কেনেধৰণে তেওঁ অব্যাহত ৰাখিছে সাহিত্যৰ সাধনা, সেই গোটেই কথাখিনি জানিবৰ বাবে আমি এখন বিশেষ বিদ্যালয়ত উপস্থিত হৈছোঁ। 73 নং যোৰহাট জিলাৰ মধ্য যোৰহাট শিক্ষাখণ্ডৰ অধীনৰ 73 নং দুলীয়াগাঁও প্ৰাথমিক বিদ্যালয়। এই বিদ্যালয়খনৰ এগৰাকী শিক্ষকে ইতিমধ্যে সৰ্বত্ৰ চৰ্চা লাভ কৰিছে, যিগৰাকী শিক্ষকে কেৱল মাত্ৰ অসমত নহয়, ভাৰতবৰ্ষতেই নহয়, বিশ্বৰ বুকুত তেওঁৰ আচলতে অসমীয়াৰ চিনাকি দাঙি ধৰিবলৈ সক্ষম হৈছে। মই হয়তো আপোনালোকে শুনিছে এগৰাকী শিক্ষকৰ নাম, যিগৰাকী শিক্ষকক আপুনি চিনি পায়, বিকাশ দিহিঙীয়া বুলি। মই তেওঁৰ লগত কিছু কথা পাতিম। প্ৰথমতে মই তেওঁৰ লগত চিনাকি কৰি দিছোঁ, আৰু এই বিদ্যালয়খনৰ আটাইকেইগৰাকী শিক্ষক, 500গৰাকী শিক্ষককে মই মোৰ সতীৰ্থ অকণমান দেখুৱাব, যিসকল শিক্ষকৰ আচলতে আশাসুধীয়া প্ৰচেষ্টাত এই বিদ্যালয়খনেও এক সুকীয়া মাত্ৰা আজিৰ তাৰিখত লাভ কৰিছে। মই প্ৰথমতে শুভেচ্ছা জনাইছোঁ বিকাশ দিহিঙীয়া ছাৰক, যিহেতু এটা ভাল খবৰ আহিছে। আপুনি শেহতীয়াকৈ যোৱা ফেব্ৰুৱাৰী মাহত, হয়তো মোৰ যদি ভুল হোৱা নাই, ফেব্ৰুৱাৰী মাহত দেশৰ ৰাষ্ট্ৰপতিৰ আমন্ত্ৰণত এক বিশেষ সাহিত্য চৰ্চাত আপুনি অংশ ল'লে, আৰু শেহতীয়াকৈ আপুনি জাৰ্মানীৰ ৱৰ্ল্ড বুক ফেয়াৰত অংশগ্ৰহণৰ বাবে ইতিমধ্যে সুবিধা লাভ কৰিছে। গোটেই কথাখিনি কেতিয়াৰ পৰা, আপোনাৰ সেই শিশু অৱস্থাৰ পৰা যিহেতু সাহিত্য চৰ্চা আৰম্ভ হৈছিলে, মৌচাকৰ মৌগুটি বুলি কোৱা হয় আপোনালোকক, গোটেই কথাখিনি আৰম্ভ কেনেধৰণে, যাত্ৰা কেনেধৰণে চলি আছে, গোটেই কথাখিনি। হয়, নমস্কাৰ। প্ৰথমে মই এনেকুৱা এখন গাঁৱৰ পৰা আহিছোঁ যিখন গাঁৱত এটা পুথিভঁৰাল নাছিলে, ওচৰে পাঁজৰে আমাৰ এখন কিতাপৰ দোকানো নাছিলে। তেনেকুৱা ঠাইত মোৰ মা দেউতাই বিশেষকৈ প্ৰথম অৱস্থাত হাতত কিতাপ তুলি দিছিলে। তাৰপিছত সেই তেনেকৈয়ে মোৰ হাতত এদিন মৌচাকখন পৰিছিলে। সেই মৌচাক পঢ়াৰ পাছত মৌচাকৰ পাতত মোৰ নিজৰ নামটো ছপা আখৰে দেখাৰ বাসনা এটা জাগি উঠিছিলে, আৰু সেইটোৱে চাগৈ প্ৰথম অলপ আগলৈ এফালে আহিলে সুবিধা হ'ব, প্ৰথম মানে মোৰ লিখাৰ প্ৰতি এটা যিটো তাৰণা আছিলে সেই তেতিয়াই জাগ্ৰত হৈছিলে সম্ভৱতঃ। তাৰপাছত মৌচাকেই মোৰ ভেটি আছিলে সাহিত্য চৰ্চাৰ ক্ষেত্ৰত। সেই মৌচাকৰ পৰাই উঠি মৌচাকত লিখা মেলা কৰি, লিখা মেলা কি আৰু, সৰু এটা গল্প কবিতা এনেকৈ পঠায়। তাৰপাছত লাহে ধীৰে যেতিয়া ডাঙৰ হ'লোঁ, আৰু বিশেষকৈ মানে মোৰ কোনো বন্ধু বান্ধৱ নাছিলে, তেওঁলোকৰ লগত মই মানে অলপ নিজকে সুকীয়া নিচিনাকৈ নিজে ভাবিছিলোঁ, লগতে সমনীয়াও তেনেকৈ ট্ৰিট কৰিছিলে, কাৰণ মানে সিহঁতৰ নিচিনা চিন্তা চৰ্চা মোৰ নাছিলে। মই সদায় অকলশৰে থাকি ভাল পোৱা আছিলোঁ, আৰু অকলশৰে থাকি ভাল পাইছিলোঁ কাৰণে চাগে মনৰ ভিতৰত এখন কাল্পনিক জগত লৈ ফুৰিছিলোঁ, আৰু সেই কাল্পনিক জগতখনেই লিখা মেলাৰ ক্ষেত্ৰত বহুখিনি সহায় কৰিছে। আৰু ইয়াৰ পাছত যেতিয়া 2021 চনত প্ৰধানমন্ত্ৰীয়ে য়ুৱা ৰাইটাৰ্ছৰ কাৰণে, 30 বছৰ তলৰ ৰাইটাৰ্ছবিলাকৰ কাৰণে দেশৰ এখন আঁচনি উলিয়াইছিলে, প্ৰাইম মিনিষ্টাৰ য়ুৱা মেণ্টৰশ্বিপ বুলি, তাতে মৌচাক নামে মোক ক'লে যে তুমি তাতে লিখাটো ভাল। তেওঁলোকে বিচাৰিছিলে আমাৰ দেশৰ স্বাধীনতা সংগ্ৰামত অংশগ্ৰহণ কৰা যিবোৰ অচৰ্চিত ব্যক্তি আছে, অখ্যাত ব্যক্তি আছে, ঠাই আছে, তেওঁলোকৰবিলাকক লৈ পেলাই আমি কিবা এটা লিখিব লাগে, ছাবমিট কৰিব লাগে 5000 শব্দৰ ভিতৰত। মই তাৰ আগতে মানে মোৰ তাৰ আগত কেইবাটাও গল্পও লিখিছিলোঁ, বিভিন্ন আলোচনীলৈ পঠাইছিলোঁ, পেপাৰলৈ পঠাইছিলোঁ, ক'তো প্ৰকাশ পোৱা নাছিলে। কিন্তু নিজৰ কাহিনীক লৈ সেউজীয়া বেলিৰ ঠিকনা বিচাৰি নামৰ এটা আত্মকথামূলক ৰচনা এখন মই হোমেন বৰগোহাঁই সম্পাদিত নিয়মীয়া বাৰ্তালৈ পঠাইছিলোঁ 2017 চনত। হোমেন বৰগোহাঁই ছাৰে এদিন মানে মই এনেকুৱা আছিলে সেই সময়ত, মই কলেজত পঢ়ি আছিলোঁ, ভাবকৈ নতুন নাম্বাৰৰ ফোন আহিছে,
মানে আচরিত হয়ে গেছো হোমেন বরগোহাঁয় ফোন করেছো বলে কৈছে। তারপর কৈছে যে মোৰ লেখাটোৰ বিষয়ে কলে যে কত পড়িছো কি কৰিছো গোটেখিনি ললে। তারপর আর প্রকাশ করার কথা কলে, আর লেখাটো প্রকাশ হওয়ার পিছত অসমৰ বহুকেইগৰাকী বিশিষ্ট সাহিত্যিকেও ফোন করে মোক জানাইছিলে। তো সেই লেখাটোৰ পাছত মানে আর কতো মোৰ লেখা প্রকাশ হওয়া নাছিলে, মই যদিও পঠাইছিলোঁ। গতি মোৰ সৰুৰ পৰা আত্মবিশ্বাসটো ইমান বেছি নাছিলে যেহেতু মই অকলশৰে কটাইছিলোঁ। তাৰপাছত এই যে রাষ্ট্রীয় পর্যায়ের প্রতিযোগিতা এখনত মই অংশগ্রহণ করেম সেই আত্মবিশ্বাস মোৰ মুঠেও নাছিলে। এক্ষেত্রে মৌসাক মামায় মোক মানে বহুতখিনি প্রেরণা দিয়েছিল, উৎসাহ জানাইছিল যে তুমি পারিবা, আরে তুমি পাৰ নোৱাৰা, ৰিজাল্টটো বাদ দিয়া তুমি সাবমিটটো কৰা এনেকৈ কৈছিলে। মই কোনোমতে সাবমিট কৰিলোঁ। তাৰপিছত ইণ্টাৰভিউ হ'ল, গোটেইখিনি হৈ যোৱাৰ পাছত যেতিয়া ফাইনেল লিষ্টত মোৰ নিজৰ নামটো দেখিলোঁ, মানে আপুনি আপোনাৰ কলমতে গমধৰ কোঁৱৰ আচলতে প্ৰাণ পাই উঠিছিলে। হয়, গমধৰ কোঁৱৰৰ ওপৰত মানে ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰি তেওঁলোকৰ পৰিয়ালৰ ব্যক্তিসকলৰ লগত কথা বতৰা পাতি বিভিন্ন তথ্য সম্বল কৰি পেলাই, যিহেতু গমধৰ কোঁৱৰক লৈ পেলাই তথ্য তেনেই সীমিত আৰু সেই সীমিত তথ্যৰে এখন কেৱল নন ফিকচনৰ কিতাপ কৰিব নোৱাৰে। গতিকে ফিকচন প্লাছ নন ফিকচন ডাটাবোৰ মিক্স কৰি মই আত্মকথামূলক এখন আত্মজীৱনী, গমধৰে যে নিজৰ আত্মজীৱনীখন লিখি আছে ঠিক তেনেকুৱা এটা পাণ্ডুলিপি প্ৰস্তুত কৰি দিলোঁ। আৰু সেইখন 2022 চনত উন্মোচন হ'ল। নবেল বঁটা বিজয়ী সাহিত্যৰ এনি আৰ্নক্সে উন্মোচন কৰিলে ৱৰ্ল্ড বুক ফেয়াৰ নতুন দিল্লীত। সেইটো মোৰ কাৰণে অভাৱনীয় কথা আছিলে যে নোবেল প্ৰাইজ উইনাৰ ব্যক্তিক যে কেতিয়াবা আমি লগ পাম, চকুৰ সন্মুখত দেখিম, সেইটো মানে কেতিয়াও ভাবিব নোৱাৰা কথা আছিলে। কাৰণ শুনিছিলোঁহে আমি নোবেল প্ৰাইজ উইনাৰ ৰবীন্দ্ৰনাথ ঠাকুৰৰ নামে শুনি আছিলোঁ, তারপরতো ভবা নাছিল। আর সেয়া হয়ে গেল, নভাবকে ঘটনাটা ঘটি গেল। তারপর সেই সময়তে মোৰ এটা গল্প আছিলে খঞ্জন পক্ষী গান নামৰ, সেই সময়তে আর লকডাউনের সময়তে লিখা গল্প আছিলে। গল্পটো মই আমার আলোচনী সময়লে পঠাইছিলোঁ, চাগে তেওঁলোকৰ নর্মসর লগত চাগে এটো ম্যাথস নহল, সেইটো কারণে তেওঁলোকে প্রকাশ নকৰিলে চাগে, বা নহলে রয়ে গেল কেনেবাকৈ। তারপর সেই গল্পটো ব্রিটিশ কাউন্সিলের একটা প্রজেক্ট আছিল, রাইট আসামিজ বলে, সেই প্রজেক্টটো মই সাবমিট কৰিছিলোঁ। সেই প্ৰজেক্টটোৰ ইনিচিয়েটিভ লৈছিলে ইউকেৰ পৰা এডিটৰ এগৰাকীয়ে, তেওঁ আনটোল্ড নামৰ, তেওঁ তাৰ পৰা কৰে। তাৰপিছত তেওঁ আমাৰ ব্ৰিটিছ কাউন্সিলৰ সহযোগত এফালে জাৰ্মানীৰ KWF ফাউণ্ডেশ্যনৰ লগত সহযোগ কৰি কলকাতাৰ বি বুকছ পাব্লিকেশ্যনে সেইটো ছাপৰ্ট দিছিলে। তেওঁলোকৰ লগত কৰি পেলাই আমাৰ বস্তু লৈছিলে, অসমীয়া গল্প চাবমিট লৈছিলে, তাতে মোৰ গল্পটো ছিলেক্ট হ'ল। ফাইনেল লিষ্টত যেতিয়া আছিলে মোক ফোন কৰিছিলে, কিন্তু মই ভবা নাছিলোঁ যে ছিলেক্ট হ'ব বুলি। ছিলেক্ট হ'ল। ছিলেক্ট হোৱাৰ পাছত কাজিৰঙাত আমাৰ এইটো এটা মোৰ কাৰণে নতুন এক্সপিৰিয়েঞ্চ আছিলে কি, আমাৰ ইডিটৰ, সাধাৰণতে আমি ইডিটৰ কনচেপ্টটো মোৰ মনত তেতিয়ালৈকে নাছিলে। এখন কিতাপ ইডিট কৰিবৰ কাৰণে ইডিটৰ থাকে বুলি গম পাওঁ, কিন্তু এটা গল্পৰ কাৰণে যে এক্সট্ৰা ইডিটৰ থাকে, এক্সট্ৰা ইডিটৰ তেওঁলোকে লয়, প্ৰত্যেকটো বস্তু কিমান প্ৰফেচনেলি কৰে, সেই প্ৰফেচনেলিজমটো মই সাধাৰণতে প্ৰত্যক্ষ কৰা নাই বৰ্তমান ইয়াতে ইমান বেছিভাৱে। তাতে আমি ট্ৰান্সলেটৰৰ লগত, মোৰ গল্প ট্ৰান্সলেট কৰিছে হৰ্ষিতা হিয়াই, ট্ৰান্সলেটৰ প্লাছ মোৰ এডিটৰ, মানে গোটেইকেইজন আমি লগত বহি গল্পটোৰ ওপৰত কাম কৰিছিলোঁ। যিহেতু মই এইটো অসমীয়া ভাষাত লিখা গল্প আছিলে আৰু যিহেতু ইংৰাজীলৈ অনুবাদ হ'ব মানে কি আৰু ইণ্টাৰনেশ্যনেল প্লেটফৰ্মত যাব, তো তেনেকুৱা ক্ষেত্ৰত আমাৰ কিছুমান বস্তু পটকৈ ট্ৰান্সলেট কৰিবলৈ দিগদাৰ হয়, সেই বস্তুবোৰৰ ওপৰত কাম কৰিছিলোঁ আমি সেইকেইদিন বহি। তাৰপিছত গল্পটো তেওঁলোকে ল'লে, তাৰপৰা কলকাতাৰ বি বুকছ পাব্লিকেশ্যনৰ পৰা এখন এন্থলজি, এফি স্কুল অফ মুনলাইট বুলি, তাতে মোৰ গল্পটো সন্নিৱিষ্ট হৈ প্ৰকাশ হোৱাৰ কথা। সেই কিতাপ গ্ৰন্থখন প্ৰকাশ হৈ ওলোৱাৰ আগতেই মোলৈ খবৰ আহিলে যে USAৰ এখন জাৰ্নেল আছে, লিটাৰেলি জাৰ্নেল, যিখন খুবেই মানে প্ৰখ্যাত জাৰ্নেল, ৱৰ্ডছ উইদাউট বৰ্ডাৰ্ছ বুলি, তেওঁলোকে মোৰ গল্পটো প্ৰকাশৰ কাৰণে ছিলেক্ট কৰিছে। তাতে অসমীয়া আৰু ইংৰাজী দুয়োটা ভাষাতে USA জাৰ্নেলখনত প্ৰকাশ হ'ল December 2022। তাত প্ৰকাশ হোৱাৰ পাছত আমাৰ ইয়াৰ পৰা কলকাতাৰ পৰা কিতাপখন ওলালে। কিতাপখন ওলোৱাৰ পাছত লণ্ডনৰ পৰা একেখন কিতাপেই ফিচফুল অফ মুনলাইটখন মাইকেল হৰ্ষ প্ৰেছৰ পৰা ওলালে। ইয়াৰ পাছত সেই গল্পটোৰ কাৰণে মাজতে 2023 চনৰ ছেপ্টেম্বৰ মাহত মই মানে আমাৰ ইণ্ডিয়াত এটা অনুষ্ঠান পাতে লং নাইট অফ লিটাৰেচাৰ বুলি ইউৰোপীয়ান ইউনিয়নে, তাতে ইউৰোপীয় দেশ কেইখনমানৰ মানে কেইখনমান দেশৰ প্ৰত্যেকখন দেশৰে একো একোজন চৰ্চিত বা তেওঁলোকৰ বিশিষ্ট লেখকক লৈ এটা অনুষ্ঠান আয়োজন কৰে আমাৰ এম্বেচিসমূহত, সাহিত্যৰ অনুষ্ঠান। মোক তাতে ব্ৰিটিছ কাউন্সিলৰ ফালৰ পৰা ইউনাইটেড কিংডমক ৰিপ্ৰেজেণ্ট কৰি পেলাই পঠালে। কিন্তু এটা মানে মোৰ কাৰণে বেলেগ ধৰণৰ কথা আছিলে যে মই ভাৰতবৰ্ষৰ হৈ, ভাৰতবৰ্ষৰ এখন অখ্যাত ঠাইৰ, তাকো অসমীয়া ভাষাত লিখা মানুহ হৈ, ইউনাইটেড কিংডমৰ দৰে এখন দেশক ৰিপ্ৰেজেণ্ট কৰি আৰু ইউৰোপীয়ান লিটাৰেচাৰৰ এটা ইভেণ্টত
অংশগ্রহণ করাটা একটা ডর কথা আছে। তাতে মানে মূল গল্পটা পাঠ করেছিল পাঠ করতে মূল ট্রান্সলেটরে হেল্প করে দিয়েছিলাম, মানে মানে পড়ি গেছিল ট্রান্সলেটর। খঞ্জন পক্ষীর গান এটা ইংরাজি ভাষা কি বলে পরিচিত? ওয়াকটেল সং হয়। তারপর একটা অনুষ্ঠান আমার কলকাতাতে হল, তাতে আমার পাবলিক ইন্টারেকশন আসলে সকলের কারণে এটাই প্রশ্ন আসলে যে মই মানে ইউকেত পড়ি আছো নে ইউকেত মো ফ্যামিলি থাকে নে মই কেনে মানে ইউকেত রিপ্রেজেন্ট করবলে সুবিধা পালো। ঢুকামুখিয়া সন্তান বলে কোনেও হব না, ঢকুয়াখনিয়া সন্তান। ইয়ার পাছত দিল্লি ইউনিভার্সিটিতে আমার এটা ইভেন্ট আসলে ইউকেত রিপ্রেজেন্ট করে দিল্লি ইউনিভার্সিটিতে আমার প্যানেল বহার কথা আছে, ধুনকে আমার প্যানেলত ডিসকাশন হওয়ার কথা আসলে ইউরোপিয়ান সাহিত্যর ডিফিকাল্টিস এন্ড চ্যালেঞ্জেসের উপর। মানে ভারতীয় তাকো অসমিয়া, ইউরোপিয়ান সাহিত্যর বিষয়ে ইমান বেশি একো না জানো। তারপর কি হল, আমার দিল্লি ইউনিভার্সিটির ইংলিশ ডিপার্টমেন্টের এসও দি আছে সম্ভবত, মানে মূর নামের এগেইনস্ট লিখা আসলে ইউকে আসাম বলে লিখা আসলে, ইউকেত আসাম কোরপর আসবে কারণে সেটা কনফিউজন হয়ে আসে। তারপর পেলায় কথা বার্তা পাতি মূর বিষয় লোক পেলায় মোকে প্রথম ইন্ট্রোডিউস করালে যে আমার আমার কারণে গৌরবর বিষয় বলে এনেকে যে ভারতের হয়ে আমার এনেধরণে এনেকে গেছে বলে মোক প্যানেলত অকলে বহাই দিলে। সেটা এটা মোর কারণে অকমান চ্যালেঞ্জেস আসে কারণ প্যানেলত মানে আগে বহা নাই, কারণ যেহেতু মূর গল্প করে এটা আগে কোনো তেন প্রকাশ হওয়াই নাই, গতি তারপর গিয়ে সিধা এখন ইন্টারন্যাশনাল প্লেটফর্ম বহি দিয়ে অকনমান মূর কারণে টার্নটা লোয়াটা সহজ আসলে। কিন্তু তারপর এটা যেহেতু ফ্র্যাঙ্কফুর্টলে আমন্ত্রিত হয়েছো, তাত সম্ভবত মূর এই পূর্বর অভিজ্ঞতা সময় সহায় করব নিশ্চয়। ফ্র্যাঙ্কফুর্ট সন্দর্ভত অকনমান জানাব নাকি গোটেই কথাখিনি, যেহেতু আপনি তাতে যেহেতু জার্মানিত আপনি যে ওয়ার্ল্ড বুক ফেয়ার হব সেই ওয়ার্ল্ড বুক ফেয়ারত আপনার গ্রন্থ আপনার গল্প তাতে পাঠ হব, সেই কথাখিনি কিমান দেশের তাতে পাঠক বা সাহিত্যিক তাতে সমবেত হয় বা ফ্র্যাঙ্কফুর্ট এই কথাখিনি অকনমান জানাব নাকি? পৃথিবীর যিকিখন সকলতক চর্চিত বুক ফেয়ার আছে ওয়ার্ল্ড বুক ফেয়ার, তার ভিতর ফ্র্যাঙ্কফুর্ট বুক ফেয়ার অন্যতম বলে কোয়া হয়, আটক ওয়ান অফ দ্য টপ বলে কোয়া হয়। আর ফ্র্যাঙ্কফুর্ট বুক ফেয়ারত দেশ মানে আমার পৃথিবীর প্রায় সংখ্যক দেশরে রিপ্রেজেন্টেটিভ থাকে, আর সাধারণত রিজনাল ল্যাঙ্গুয়েজবিল খুব বেশি প্রাধান্য দিয়ে, আর সেই কারণে ভাষা বর্তমান প্রাধান্য পাইছে বলে আমি ভাবিছো। আর তার কে ডব্লিউ এফ স্টিফাং বলে যে ফাউন্ডেশন আছে তেওঁলোকে মোক নিমন্ত্রণ করেছে, যেহেতু আমার রাইট আসামিজ যেহেতু প্রজেক্ট আসলে সেই প্রজেক্টত তেওঁলোকেও সহযোগিতা আগবাইছিল। আর এটা তাত ফ্র্যাঙ্কফুর্টত গৈ মই মোৰ গল্প পাঠ করম, আর আমার ভারতীয় তথা অসমীয়া ভাষাত সাহিত্য চর্চা সন্দর্ভ এখন বৈঠকত অংশগ্রহণ করম, মূর মূর ট্রান্সলেটর হর্ষিতা হিয়া যাব, আর মূর মানে পাবলিকেশন বি বুকসর এডিটর ঋদ্ধি মৈত্রা যাব। আর একটা কথা জানিব লাগিব, যেতিয়া রাষ্ট্রপতি যি আসলে যুব সাহিত্য চর্চা হয়নে মূর যদি ভুল হওয়া নাই, তাতে প্রায় 16,000 লোকে সাহিত্যিকে বা লেখকে তাতে আবেদন করেছিলে, তারপর দুগৰাকী আছিলে তাত আপুনি যেতিয়া আপুনি তাতে যেহেতু সিলেক্ট হৈছিলে সেই কথাখিনি সেই মুহূর্ত যেহেতু তাত এটা চর্চা হৈছিলে সকলে কনভার্সেশন হৈছিলে রাষ্ট্রপতির লগত সেই কথাখিনি অকণমান। রাষ্ট্রপতির নিমন্ত্রণটো পিছত দিছিলে, তার আগরবার আমার যিসমূহ আমি প্রায় 16,000 প্রতিযোগীর মাজৰপৰা কেবল 75 নির্বাচিত করেছিল, কারণ দেশের আজাদি কা অমৃত মহোৎসব চলি আসে প্রায় 100 বছরীয় উপলক্ষে 100 নির্বাচিত করেছিল। আর ভাষাত আমি কেবাতরপিয়া প্রায় 3-4 বিচার প্রক্রিয়ার মাজে সিলেক্ট হয়েছিল। সিলেক্ট হওয়ার পাছত আর কিতাবও প্রকাশ হয়ে গেল, প্রকাশ হওয়ার পাছত রাষ্ট্রপতির ফল যেটা নিমন্ত্রণ পালো তাতে মানে কি আমার রাষ্ট্রপতি ভবনত রাষ্ট্রপতির সঙ্গে ইন্টারেকশন প্লাস আমার বুক এক্সিবিশন আসলে রাষ্ট্রপতি সদায় মা আমার প্রত্যেককে ধুনিয়াক নিজের নিজের কিতাব পিছফালে নিজের কিতাবর ব্যানার আছে আগফালে নিজের কিতাব রাখব দিয়েছে, রাষ্ট্রপতি আছে রাষ্ট্রপতি দুই একটা কথা সুদিছে মানে কিতাব সম্পর্কে, যেহেতু রাষ্ট্রপতির হাতত সময় না থাকে রাষ্ট্রপতির লগত যখন আছে পাশাত ভালকে সুদি গেছে বস্তুব মোক বিশেষ সম্ভবত ডিফেন্স মিনিষ্ট্রি আসে মানে ঠিক না জানিম কোন ডিপার্টমেন্টের আসে ডিফেন্স মিনিষ্ট্রির দুজন অফিসার আসে মূর সাবজেক্ট দেখি গমধর কোঁর কোন হয় আহোম সেনা কেন আসে এই কৌশল গমধর কোঁর প্রকাশ করেছিল NBTA হয় ন্যাশনাল বুক ট্রাস্ট অফ ইন্ডিয়া মিনিষ্ট্রি অফ এডুকেশনের আন্ডারত হয়। এতিয়া জার্মানির যেটা অনুষ্ঠান যেহেতু 13 তারিখে আছে আপনি কোন কেতিয়া রওনা হব? মানে 11 তারিখে রওনা হম, 13 তারিখে তাদের গিয়ে পাব লাগবে।
তারপর 14 তারিখে গল্পপাঠৰ অনুষ্ঠান আছে, 15 তারিখে বৈঠকখন আছে, 16 তারিখে ফ্ৰেংকফুৰ্ট বুক ফেয়াৰ আছে, 17 তারিখ আর 18 তারিখে চাগে আমাৰ অকণমান ফুৰা মেলা কৰিবৰ কাৰণে সময় দিব। নিশ্চয়কৈ। আৰু এই সময়ছোৱাত যিহেতু বিকাশ দিহিঙীয়াৰ এটা ছদ্মনাম আছে, যিটো ছদ্মনামৰ হয়তো বহু পাঠক আছে বা জানে, বহুতে বিকাশ দিহিঙীয়াক এটা সুকীয়া নামেৰে জানে, ছদ্মনামেৰেই জানে। সেই বিকাশ দিহিঙীয়া এতিয়া এইকেইটা দিনত কেনেকুৱা ধৰণৰ চৰ্চাত ব্যস্ত হৈ আছে বা নতুন সৃষ্টি কি আহি আছে? ছদ্মনাম বুলি ক'লে আচলতে বিকাশ দিহিঙীয়াতে মই মোৰ পেন নাম হিচাপে ক'ব লাগিব। মোৰ যিটো অফিচিয়েল নাম আছে, অফিচিয়েল নামটো মই আগতে আমাৰ আছিলে, আজিকালি স্কুলবিলাকত যেনেকৈ এডমিশ্যন ল'বৰ সময়তে বাৰ্থ চাৰ্টিফিকেটৰ প্ৰয়োজন হয়, আমাৰ সেই সময়ত বাৰ্থ চাৰ্টিফিকেট নোহোৱাকৈ ল'বলৈ নাম মানে এডমিশ্যন ল'বলৈ গ'লে নামটো লিখাই থৈ দিছিলে। খালি মেট্ৰিকৰ ৰেজিষ্ট্ৰেশ্যনৰ সময়তহে ক্লাছ 9ত যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিবলগা হয় তেতিয়া বাৰ্থ চাৰ্টিফিকেটৰ প্ৰয়োজন হৈ পৰে। আৰু যেতিয়া মোৰ ঘৰৰ পৰা বাৰ্থ চাৰ্টিফিকেট আহিছে, বাৰ্থ চাৰ্টিফিকেটখন মোৰ নামটো বেলেগ আছে, বিকাশ দিহিঙীয়া নাই, সেই মানে ঘৰত আৰু যুঁজ লাগে যে এইটো নাম মোৰ নহয়, মই কেনেকৈ একচেপ্ট কৰিম এইটো। মই আচলতে সেই নামটোৰ লগত, মোৰ অফিচিয়েল নামটোৰ লগত বহুত বছৰলৈকে, এতিয়া শেহতীয়া এবছৰ দুবছৰমানৰ পৰাহে অকণমান এডজাষ্ট হ'ব পাৰিছোঁ আৰু। আচলতে মোৰ বিকাশ দিহিঙীয়া নামটোহে ছদ্ম নাম, এইটো নাম এতিয়া থাকক দিয়ক। নিশ্চয়কৈ। আৰু আৰু এটা আমি কথা জানিব লাগিব, বিকাশ দিহিঙীয়া যিটো শিশু অৱস্থাৰ, কৈশোৰ অৱস্থাৰ কথা কৈছোঁ, যিহেতু মৌচাকৰ মৌগুটি বুলি মই আৰম্ভণিতে এই কথাটো কৈছোঁ, মৌচাকৰ মৌগুটি বুলি কোৱা হয়, মানে প্ৰথম পঢ়াশালী মৌচাকেই আছিলে নেকি বিকাশ দিহিঙীয়াৰ? প্ৰথম সাহিত্য চৰ্চা, সাহিত্যৰ প্ৰতি যিটো আগ্ৰহ জন্মে, সেই সকলোবোৰ ভেটিটো মৌচাকেই আছিলে। আৰু যিহেতু বিশেষকৈ মই অকলশৰে থাকি ভাল পাওঁ আৰু মোৰ ঘৰ একেবাৰে নদীৰ কাষত, নদীৰ কাষতে মোৰ মানে নদীতে আৰু জীৱনটো পাৰ হোৱা নিচিনাকৈ, সৰু মানে শুই উঠি নদীলৈ, শুই হোৱাৰ আগত মানে নদীলৈ, মানে ভৰি হাত ধুই নদী, তেনেকৈ আছিলে। গতিকে নদীবিধ, নদী কেন্দ্ৰিক হৈ পেলাই মই সেই নদীৰ পাৰত মৌচাক পঢ়ি থকা দিনবোৰ এতিয়াও মনত আছে। প্ৰথম যেতিয়া মোৰ নামটো মৌচাকৰ পাতত ছপা আখৰত দেখিছোঁ, আমাৰ দেউতা, আমাৰ আমি কৃষক পৰিয়ালৰ, মই দেউতা যেতিয়া চুমনিত আছে, মই চুমনিখনৰ নদীৰ পাৰত, মই নদীফালে আমাৰ নদী পাৰ হৈয়ে গৈছোঁ, মৌচাকখন লৈ দৌৰি দৌৰি গৈছোঁ দেউতাক দেখাবলৈ যে মোৰ নামটো মৌচাকত ওলাইছে বুলি। আমি এতিয়া বৰ্তমানৰ কথা কেইটামান জানিব লাগিব। আজিৰ তাৰিখত বিকাশ দিহিঙীয়া ডাঙৰীয়া এগৰাকী শিক্ষক, যুৱ শিক্ষক, আৰু বিদ্যালয়খনক কেনেকৈ সজাই তোলা হৈছে বা কেনেকৈ লোৱা হৈছে, শিশুসকলৰ লগত আজিৰ তাৰিখত বহু সময় কটোৱা হয়, কেনেকৈ লোৱা হৈছে? প্ৰথম মই যেতিয়া বিদ্যালয়লৈ আহিছিলোঁ, বিদ্যালয়, মই কথাখিনি সোধাৰ আগতে আৰু এটা লগত প্ৰশ্ন যোগ কৰি দিছোঁ যে স্বাভাৱিকতে এটা অভিযোগ থাকে বা এই কথাটো চৰ্চা হয় যে চৰকাৰী বিদ্যালয়ৰ শিক্ষকসকলক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ঋণাত্মক কথা কৈ থকা হয়, কিন্তু সেয়া পৰিৱেশ সলনি হৈ গৈছে, সেই কথাটো মই যোগ কৰি দিছিলোঁ। হয়, প্ৰথম মই যেতিয়া বিদ্যালয়লৈ আহিছিলোঁ, বিদ্যালয়খন এজনীয়া আছিলে, আমাৰ বাইদেউ আছিলে, বাইদেউৱে অকলশৰে চলাই আছিলে। তাৰপিছত মই আহিলোঁ, অহাৰ পিছত আৰু ছাৰহঁত আহিলে ইখন স্কুলৰ পৰা আমাৰ স্কুললৈ মাৰ্জ হৈ, আমি 5গৰাকী হ'লোঁ। 5গৰাকী হোৱাৰ পিছত আমাৰ বহুখিনি সুবিধা হ'ল, সুবিধা হ'ল যদিও আমাৰ অসুবিধাও সমানে বাঢ়িলে, কাৰণ আমাৰ স্কুলৰ দেখিছেই, আমাৰ স্কুলত এলেকাটো তেনেই সৰু, যদিহে অকণমান বহল হ'লহেঁতেন অন্ততঃ, আমাৰ ক্লাছৰুম নাই বৰ্তমান সময়ত। আৰু এটা সমস্যা এইটো হয় যে চৰকাৰী স্কুলবিলাকত যদিও আমাৰ বহুখিনি সুবিধা আছে, আমি আমি চৰকাৰী শিক্ষক হিচাপে আমি যিমানখিনি পাৰোঁ আমি দিবলৈ চেষ্টা কৰি আছোঁ, কিন্তু তাৰ পিছতো আমাৰ মানে ধৰক এতিয়া ক্লাছৰুমৰ সমস্যাটো যেনেকুৱা হৈছে, এনেকুৱা ধৰণৰ সমস্যা কিছুমান নথকা নহয়, আৰু সেই সমস্যাসমূহে চাগৈ বহু ক্ষেত্ৰত নিগেটিভিটি হিচাপে মানে মানুহৰ সন্মুখলৈ ওলাই যায়। বিদ্যালয়খনত মই ভাবোঁ ল'ৰা ছোৱালীবিলাকক মানে আমি যেতিয়া সৰু হৈ থাকোঁতে যিবোৰ সুবিধা পোৱা নাছিলোঁ, ল'ৰা ছোৱালীহঁতক সেইবোৰ সুবিধা আচলতে দিব লাগে বুলি মই ভাবোঁ। আৰু সেইদৰে মই ল'ৰা ছোৱালীখিনিক লৈ আমাৰ ৰেডিঅ' চেণ্টাৰলৈ লৈ গৈছোঁ, আৰু বিভিন্ন ধৰণৰ এনেকুৱা আউটডোৰ এক্টিভিটিজ, তেনেধৰণৰ এটা পৰিৱেশ, প'ষ্ট ক্লাছিক যিবোৰ কাম থাকে, বা এখন এনেকুৱা এখন গাঁৱৰ ভিতৰত থাকি পেলাই বাহিৰৰ জগতখনত কি হৈ আছে, বাহিৰৰ জগতখনৰ বিভিন্ন ধৰণৰ প্লেটফৰ্মবিলাকত অকণমান মানে দিগদাৰ হয়। মই যেনেকৈ এখন গাঁৱৰ ভিতৰৰ পৰা আহিছিলোঁ, মই সৰু সৰু হৈ থাকোঁতে যিবোৰ সুবিধা পোৱা নাছিলোঁ, এনে প্লেটফৰ্ম পোৱা নাছিলোঁ, সেই প্লেটফৰ্মসমূহ যাতে ল'ৰা ছোৱালীবিলাকে পায়, মোৰ ল'ৰা ছোৱালীখিনি অন্তত, তো সেইটো বুলিয়ে ভাবোঁ, আৰু আমাৰ সকলো শিক্ষকে মিলি সেইটো চেষ্টাই কৰি আছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।